হরি প্রবেশ করু তো কৃষ্ণ কাম কৌতিজিত জগত পালকু ধাতা সাধু বান্ধব। প্রবেশৰ গীত ৰাগ সিন্ধুৰা তাল এটা। পর পুরুষ প্রভু দিলা দরে জন রে বস্তে খুবে আতি শ্যাম কলে আজা বিত প্রভু দেখি তে ভল মতে পাইনা গো রবি রাম কৃষ্ণ রাম কৃষ্ণ বুলা নিরন্তর
নৰশব্য নৰোত্তম দেৱী সরস্বতী ব্যাস ততু জয় মুদিরায় ওম গোবিন্দায় নমো নমো ওম গোবিন্দায় নমো নমো ওম গোবিন্দায় নমো নমঃ। আমি এই সকলো প্ৰাণীৰ শৰীৰত থকা স্থিত প্ৰাণ আমাৰ পৰাই উৎপন্ন হয় আপোহ চেষ্টা আৰু জ্ঞান অবিনাশী জীৱাত্মাতকৈও উত্তম আমি হলো পুৰুষোত্তম যি নহয় কদাপি হৰ্ষিত নকৰে হিংসা নকৰে সুখ আৰু নাই কোনো কামনা বাসনা আৰু আমাত এই চিত্ত অৰ্পণ কৰা তেনে ভক্তগণক আমি এই মৃত্যুৰূপী সংসাৰৰ সাগৰৰ পৰা কৰো উদ্ধাৰ কাৰণ আমি এই জগতৰ গৰাকী আমি এই ওমকাৰ ওমকাৰ ৰূপ ধৰি তুমি প্ৰভু চক্ৰপাণি ধাৰ দূৰ কৰা যামি যাওঁ যাওঁ এবে নিষ্কৰ্তব্যত হওঁ অগ্ৰসৰ ধীৰে ধীৰে চলি যায় দেৱ নাৰায়ণ ধীৰে ধীৰে চলি যায় দেৱ নাৰায়ণ দেৱ নাৰায়ণ দেৱ নাৰায়ণ ও হরি ও ইয়াৰে প্ৰৱেশ সভাৰ মাজে ৰোহিণী নয়ন
মন ও ইয়ারে প্ৰৱেশ হয় সভাৰ মাজে নিৰঞ্জন ও ইয়াৰে ধীৰে ধীৰে চলি আহে দেখি দেখো মন ও ইয়াৰে এহি মতে খাইলা সভাৰ ভিতৰ ও ইয়াৰে ৰাম হৰি ৰাম হৰি বুঢ়ানী ও হরি দেবী ও ইয়াৰে লাখে চলি আহে গজেন্দ্ৰগামিনী ও ইয়াৰে লয় লাখে চলি আহে গজেন্দ্ৰগামিনী পতু ক্ষণে পাইলা গয়া সভাৰ ভিতৰে ও ইয়াৰে ৰাম হৰি রাম হরি বুঢ়া নিৰন্তৰ ও ইয়াৰে রাম হরি
ৰাম হৰি পুৰা নিৰন্তৰ ও হরি দেব পুরন্দর ও রে সঙ্গে দেব গণ দেখি তে এহি মতে পাইলা গয়া সভা রে রাম হরি রাম হরি পুরা নিরন্তর থাক থাক ধীনা ধে তা ধীন ধীতি তাক জিথে ধীন ধে দেবগণ দেবরাজ দেবতার দেবেত্ব আছে বিকাশিত গুণ গান আছে বিস্তারিত অগ্নিদেব কে শুনিছে মরত আমার চরণত দৃক্ষম্বিত শংকিত দানৱ অসুৰ দেৱতাৰ উন্মাদন ময়ো তাকেই শুনিছো দেবৰাজ দৈত্য দানবাজী আমাৰ উত্থানত দেবগণ দেবরাজ উত্তম ভূষণ কৰিছে প্ৰকাশ এই খাম্বিত আজি দানৱ অসুৰ দেৱতাৰ উত্থান দেৱতার উচ্চলিত বৈষব কি নাই আমার এই অমরাবতীপুর আছে শক্তিশালী অমর মন্ডলী সুভাষিত মোরে ইন্দ্রাক্ষ জাতিষ্কাৰ হৌ নন্দন কাল লোভনীয় শুভ্ৰ আৰু আছে কামিনী অপেশ্বৰীগণ দেৱৰাজ কৰো অনুৰোধ মহোৎসৱৰ কৰক আয়োজন
দেখক জগতে দেবতার বৈভব। উত্তম ভূষণ প্রকাশ্যে অগ্নিরে নিশ্চয় প্রকাশী দেবতার হরগৌর বৈভব আয়োজন করিম এক উৎসব। গতিকে বলক দেবগণ, মুখ উৎসবর আমি করব আয়োজন। বলক দেবরাজ। ও হরি প্রবেশিলা সভার মাঝে মোৰ বিহুন দৰি লয়লাসে চলি যাই দৈত্যৰণ ও হরি নাম দৈত্যনন্দিনী ও হরি মতে পাইলা গয়া সভাৰ ভিতৰে ৰাম হৰি ৰাম হৰি বোলানীৰ তৰে ও হরি রাম ভুলানি অন্তরে ও হরি রাম ভুলানি অন্তরে হে মা, জগৎখিনিত দৈত্যকুলত জন্ম আমি অতি মোহৰ মতে অজ্ঞান বৰ্বৰ নাজানি পূৰ্বগণে কৰিলে তোমাক বহু অপমান, তাৰ প্ৰতিফল দিছা তোমাৰে হাততে। হে মা, কি দি পুজিম তোমাক এই অবলাই, পুষ্পাঞ্জলি দি কৰিছো অৰ্পণ, তুমি তুষ্ট হোৱা মা, তুমি তুষ্ট হোৱা। ওম গ্ৰীং গ্ৰীং ক্ৰীং কামাখ্যায় নমঃ। ওম গ্ৰীং গ্ৰীং ক্ৰীং ক্ৰীং কামাখ্যায় নমঃ। ওঠা মোৰ ৰবি, তুষ্টময়ী তোমাৰ ভক্তিত। আহু ভাগ্য মোৰ, হে মা মোৰ সেৱা কৰিব গ্ৰহণ।
তথাস্তু উঠা মোৰ বাৰু কোৱাচোন কিয় আৰাধিলা মোক হে মাতৃ মোৰ পিতৃ প্ৰাগজ্যোতিষৰ অধিপতি দস্যুৰাজ মোৰ পিতৃয়ে আপুনি অমৰত্ব বৰ কৰক প্ৰদান পুত্ৰী এই জগতত জন্মিলে মৃত্যু অনিবাৰ্য হা তোমাৰ পিতৃও নহয় ব্যতিক্ৰম মা অ তোমাৰ পিতৃও নহয় ব্যতিক্ৰম অমৰত্ব বৰ দিয়াৰ শক্তি মোৰ নাই মাতৃ কোৱাচোন তাৰ পৰিৱৰ্তে তোমাক কিবৰ লাগে হে মাতৃ মোৰ পিতৃয়ে কৰিব বিচাৰে তিলক বিজেতা আপুনি এই বৰকে দিয়ক যাতে মোৰ পিতৃয়ে দেৱতা গন্ধৰ্ব নাগ নৰক কাৰোৰে হাতত যাতে নহয় মৃত্যু তথাস্তু পিছে মোৰ ৰবি প্ৰভু তুমি পিতৃৰ বাবে ইমান কঠোৰ তপ কৰিছানে তোমাৰ বাবে কি একোবাৰৰ প্ৰয়োজন নাই নেকি হে মাতৃ পিতা স্বৰ্গ পিতা ধৰ্ম পিতা হি পৰম তপ পিতৃৰ কল্যাণ অৰ্থে নিবিচাৰো মই প্ৰাণান্তেও একো সঁচাকৈ উপযুক্ত কন্যা তুমি ৰাখিলা তুমি এই জগতত উৎকৃষ্ট নিদৰ্শন মা হয় শুনা মোৰ ৰবি মা বীৰৰ পত্নী হৈ আৰু গুণৱান পুত্ৰ তুমি লাভ কৰা মাতৃ হে মাতৃ তচু কৃপা আমাৰ হীৰত যেন থাকে সৰ্বদা এই মই কৰিছো কামনা মাতৃ সৌভাগ্যৱতী ভৱ পিতা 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 ৰবা পিতা মোৰ তপস্যাৰ সফল কৰি গৈ আছো পিতা মই তোমাৰ কাষলৈ যাওঁ এবেৰ মই মোৰ পিতৃৰ পাখে কৃষ্ণ হৰি জয় দত্তদাস মুৰাৰে জয় দত্তদাস মুৰাৰে জয় মহামহাবীৰ গণাৰে জয় আৰে প্ৰভে সভাৰ মাজে মোৰ দৈত পতি আৰে মোৰ দৈত প্ৰতি আৰে পদ ভৰে বসুমতী কম্পে ধৰা আৰে হেন জানি নৰ লোকে আন কাময়াৰে আন কাম হৰে ৰাম হৰি পুৰা নিৰন্তৰ
দিনা দেই তাথিল চিঠি তাকি চিঠি দিনা দেই Deutschbanker! Jönmamul! Namul! Mul! Deuttor! Hakti! Bestaror pabe! Ashemur! Durbar! Akaita! কিন্তু লক্ষ্য মোৰ হৌ অদূৰা নহ'ব নেকি মোৰ মনৰ কামনা পূৰণ সেনাপতি দৈত্যপতি বজ্জা নহ'ব নেকি বাৰু মোৰ মনৰ কামনা পূৰণ সেনাপতি কিয় কৈ তেনেকৈ দৈত্যপতি আজি আকাশে বতাহে গিৰি কন্দৰে ধ্বনিত হৈছে কেৱল আপোনাৰে জয়গান দৈত্যপতি আপোনাৰে সেনাপতি দৈত্যপতি সেনাপতি দৈত্যপতি তেন্তে কৰা জয়কাল স্বৰ্গ মধ্য পাতাল উঠলি কৰা জয়কাল জয় প্রাকৃতিক রাজ জয় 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 প্রাকৃতিক রাজ জয় জয় বাবা বের করো জয় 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 বন্ধ করা তোমার জয়কার তোমার জয়কারে মোর হৃদয়ত জ্বলালে অগনি বন্ধ করা দৈত্যপতি যদি অজানিতে করিল ভুল মোক ক্ষমা করক বচ্চা এই জয়কার কেবল প্রাকজ্যোতিখর পাবে যেদিনা মই তিনি উত্তলৈক্য কৰিম মোৰ প্ৰজন্ম সেইদিনাহে মোৰেই হৃদয় মোৰেই দুবাহুৰ শক্তি শান্ত হ'ব সেনাপতি বুজিলা সেনাপতি বুঝিল দৈত্যপতি দৈত্যপতি আপোনাৰ কন্যা ভৈৰৱী এতিয়ালৈকে অহা নাই যে সেনাপতি দৈত্যপতি দৈত্যপতি জানো মোৰ কন্যা অচিৰেই উলটি আহিব কিন্তু তাৰ আগতে মই তোমাক এটা বাক্য কওঁ শুনা সেনাপতি দৈত্যপতি শুনা তোমাৰ দুবাহুত আছে মোৰ অটল বিশ্বাস সেনাপতি দৈত্যপতি ধৈৰ্য ধৈৰ্য বুদ্ধি ধৈৰ্য বুদ্ধি প্ৰকৃত বীৰৰ সোপান ময়ো ধৰিছো ধৈৰ্য আৰু তুমিও ধৰিব লাগিব ধৈৰ্য সেনাপতি দৈত্যপতি
মোৰ কন্যা মৌৰৱী অচিৰে মা কামাখ্যাকে তুষ্ট কৰি অমৰত্ব পৰলভি আহিব মোৰ সমীপে অপেক্ষা কৰিছো মাথো মই কন্যাৰ আগমনলৈ পিতা আৰু নালাগে অপেক্ষা কৰিব মৌৰৱী তপস্যা সফল কৰি আহিছো মই তোমাৰ কাষলৈ মৌৰৱী অ পিতা তপস্যাত সফল হৈ আহিছো তই মোৰ সমীপে অ, পিতা। তপস্যাত কি হ'ল মৌৰৱী অমৰত্ব ভিলেৰে এই তোৰ পিতৃয়ে কহ মৌৰৱী অমৰত্ব এই মৌৰৱী লভিলে দেই তোৰ পিতৃয়ে ক্ষমা কৰিবা মৌৰৱী ক্ষমা কৰিবা পিতা মৌৰৱী অমৰত্ব বৰ লভাৰ বাবে মই অক্ষম হলো মৌৰৱী পিতা তাৰ পৰিৱৰ্তে দিছে মা কামাখ্যাই তোমাক অজিয়বৰ মৌৰৱী অ পিতা অজিয়বৰ অ পিতা তুমি অ অজিয় মই অজিয় তাৰ মানে মই অমৰ মই অমৰ সেনাপতি মই দৈত্যপতি মোৰ আজি অমৰ বুলি অমৰ অজিয় মই অজিয় মই অজিয় দেৱতা অ দানৱ দানৱ যক্ষ যক্ষ ৰক্ষ ৰক্ষ না নৰক কোনো বীৰেই তোমাক মৃত্যু ঘটাব নোৱাৰে পিতা বেশ বেশ মা কামাখ্যা হতভাল ধন্যবাদ বল তোমার কাষত বাৰু মৌৰৱী পিতা যোৱা তুমি খন্তেক বিশ্ৰাম কৰাগৈ আৰু শুনা ময়ো যাওঁ এই মুহূৰ্ততে স্বৰ্গৰ অভিমুখে যোৱাই খন্তেক কৰাগৈ বিশ্ৰাম তেন্তে পিতা যোৱা এবে মোৰ মাগিলো বিদায় যোৱাই সেনাপতি বজ্ৰবাহু লৈ আহা অস্ত্ৰ মূল সুসজ্জিত কৰি আৰু এই মুহূৰ্ততে যাত্ৰা কৰিম স্বৰ্গৰ অভিমুখে যোৱা দৈত্যপতি যোৱা এবার কোথারি ভিড়াও কাপড় খেন্দা ধ্বংসর ধমোহা আমি তহতর স্বর্গ রাজ্য তহতর হাসতে দেখি এই তলৈক্য পাখি দেখার কপনি উঠিব এই দৈত্যরাজ মুরার দাবাত সেনাপতি দিয়া এই মুহূর্ততে যাত্রা করে স্বর্গর অভিমুখে জয়ধ্বনি মেদিনী কপাল দৈত্যরাজ মুরার জয় দৈত্যরাজ মুরার জয় মহাবের করো জয় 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 দিনা জিদ্দাই কিট কিটটা দেনি তাকিটি তাকটা দেনি তাকিটি তাক দিনা জিন তাক দে রণক্ষেতু চলি যায় অসুৰ দুৰ্জন কোলাহল কৰিছনে
মেঘৰ গৰ্জনাৰে কোলাহল কৰি চলে মেঘৰ গৰ্জনা Day dina sit day dina sit day dina sit day kit ta day tak dina sit day দেবেন্দ্র ও দেবেন্দ্র সাৱধান সাৱধান দৈত্য এই খাম্বিত হৈ চোৰৰ দৰে দেৱতাৰ মুখোচ্চবদ্ধ সতি কৰিছ প্ৰৱেশ সাৱধান আৰু খোজোৱাক নাবাকিবি বেশ ইয়াৰ পৰাই তহঁত যাওলতি আৰু এখোজো আগবাঢ়ি নাহিবি যা ইয়াৰ পৰা উলটি বজ্জাখোৰ দৈত্যৱতী দেবেন্দ্ৰই কৈছে যা ইয়াৰ পৰা উলটি সাৱধান দৈত্য নাজানো নেকি তহঁতি বৰ্জ পানীময় মোৰ এই বৰ্জৰে বিদায় দিম তহঁতক জগতৰ পৰা দেবেন্দ্ৰ এই দেবেন্দ্ৰ এই বজ্জ তোৰ বজ্জ সব আৰু তোৰ বজ্জৰ শকতি কিবা সেনাপতি দৈত্যৱতী কি চাই আছ দুৰ্বলীৰ দৰে আক্ৰমণ কৰা দেৱতা দৈত্যৱতী যোৱা ও লাগিলে দেৱদান বন এই দেৱ আক্ৰমণ কৰা অগ্নিদেৱ দানৱৰ Tatau, tatau, takiti, tatau, tatau, takiti, tau. Tatau, tatau, takiti, tatau, tatau, takiti, tau. সেনাপতি ধীনা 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 তাকৃতি তাও ধীনা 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 রি ধীনা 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 তাকৃতি তাও আক্রমণ কৰা অগ্নিদেৱ তাতাও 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 Tatau, takiti, tau. ধীনা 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 তাকৃতি তাও ধীনা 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 তাকৃতি তাও শাহেরও দেবেন্দ্র এতে যদি করে পলায় প্রত্যং দিলে তুই হেঁচে দেশ করে দেবতা মন্ডলী বাকি আছো মাত্র তুই দেবেন্দ্র এবার প্রাণ রক্ষা করে তুই মুরার হাতে বেশ তেন্তে সেই হও বেশ সেই হও যে যুদ্ধ নকরি পলাও বেশ তেন্তে লাগিলে সমর দেখা অতি ভয়ঙ্কর পদ ভরে বসুমতী কম্পে থরা থরা ও লাগিল মর দেখা অতি ভয়ঙ্কর লাগিল মর দেখা অতি ভয়ঙ্কর ও বাৰিষাৰ মেঘ
যেন গর্জিবে লাগিল আরে বাড়ি ঘর মেঘ যেন গজিবে লাগিল জিতে তাকিতি তাকিতে তাকিতি তাকিতি জিন তাকিতে জিতে তাকিতি তাকিতে তাকিতি তাকিতি না জিন তাকিতে আরে হেন জানি নরলোকে আরে হেন জানি নরলোকে হেরায়ান কাম আরে পাপ কসা রূপ ডাকি গুনা রাম রাম আরে পাত কসা রূপ ডাকি রাম রাম জিতে তাকিতি তাকিতে তাকিতি তাকিতি না জিন তাকিতে জিতে তাকিতি তাকিতে তাকিতি তাকিতি না জিন তাকিতে এই দেবেন্দ্র ক'ত গ'ল তোৰ সেই বজ্ৰৰ শকতি ক'ত গ'ল তোৰ সেই বজ্ৰৰ শকতি হেৰাপতি বজ্ৰ সত্যপতি বলা স্বৰ্গৰ সিংহাসন আমি কৰোগৈ আৰু বলা সেনাপতি কৃষ্ণ কৃষ্ণ দাদা প্ৰণাম দাদা কৃষ্ণ কিয় দেখো তোমাক আজি চিন্তিত মনে চিন্তিত নহয় দাদা নহয় আমি চিন্তিত আপোনাৰ দৰে জ্যেষ্ঠ থাকোঁতে এই কনিষ্ঠ জানো হ'ব চিন্তিত তোমাক মই ভালদৰে জানো কৃষ্ণ লুকুৱাইছা তুমি মোৰ পৰা কোনো বাৰ্তা কোৱা কানাই কিবা বিপদ আহিছে নেকি দ্বাৰকাত নে আমাৰ আত্মীয়ৰ হৈছে কিবা অনিষ্ট দাদা আপুনি মিছাতে কৰিছে চিন্তা কেনেকৈ হ'ব পাৰে আমাৰ মাজত কিবা ৰক্ষা কৰ প্ৰভু ৰক্ষা কৰ ৰক্ষা কৰ ৰক্ষা কৰ ৰক্ষা কৰ প্ৰভু ৰক্ষা কৰ দেৱগণ কিয় আপোনালোক হৈছে ব্যাকুল হে প্ৰভু হে বলদেৱ স্বৰ্গলৈ আহিছে সংকট ধৰ্মলৈ নামিছে সংকট আমাক ৰক্ষা কৰক প্ৰভু ধৰ্ম ৰক্ষা কৰক দেৱগণ কি সংকট আহিছে স্বৰ্গলৈ কি সংকট আহিছে ধৰ্মলৈ হে বলদেৱ স্বৰ্গ কাৰা হলো দেৱগণ দৈত্যপতি মোৰে স্বৰ্গক কৰিলে দখল নৰকাসুৰৰ সখা প্ৰাগজ্যোতিষৰ ৰাজন সেই মোৰ দৈত্য হয় বলদেৱ হয় দাদা আপোনাৰ চিনাক্তকৰণ অতিকৈ নিখুঁত এই পাখণ্ড ইমান পৰাক্ৰম বলৱান দেৱন্দকো কৰিলে পৰাস্ত বলদেৱ সেই পাখণ্ডই প্ৰভুৰ নাম ল'বলৈও দিছে বাধা এনেদৰে ধৰ্মৰ হ'ব না অহিংসাই কৰিব বিয়াজ তেনে নোৱাৰে হ'ব কদাপি থাকোঁতে জীৱিত এই বলৰাম দৈত্যই কৰিব নোৱাৰে অধৰ্ম
কৃষ্ণ নিশ্চয় দাদা অধৰ্মিক বিধিৰ বিধানৰ মতে আমি দিম দণ্ড দেৱগণ অতি নিচেই হ'ব মোৰ দত্ত নিধন এতিয়া আপোনাৰ হবে নিশ্চিন্তে কৰক গমন অশেষ ধন্যবাদ তেন্তে আমি এতিয়া বিদায়কে মাতিম ব'লা দেৱগণ ব'লো তেন্তে কানাই তোমাৰ চিন্তা কৰা নাছিল সেই দৈত্যৰাজ মৰা দাদা আপোনাৰ পৰা জানো আমি নিজৰ মনৰ কথা লুকুৱাব পাৰোঁ দাদা নিশ্চয় নিশ্চয় আমাৰ চিন্তাৰ কাৰণ হৈছিল দৈত্যৰাজ মোৰ দেৱী কামাখ্যাৰ আশীষ ধন্যহী এতিয়া আছে সি প্ৰাগজ্যোতিষপুৰে দাদা আৰু সুযোগ দিব নোৱাৰি তাক ব'লা কানাই নিধন কৰোঁগৈ সেই দুৰাত্মাক ব'লা দাদা আরে চলি যাই রাম কৃষ্ণ প্ৰাগজ্যোতি পুৰে মোৰ দৈত্য বধূ বুলি মন কৰিছিলে আৰে মোৰ দৈত্য বধূ বুলি মন কৰিছিলে দৈত্যপতি কোন সকলো সৈন্য তোমাৰ হৈছে নিধন পাছে অধৰ্মিক দিওঁ মই এক সুযোগ তোমাৰ ক্ষেত্ৰতো মই নকৰোঁ ব্যক্তিক্ৰম দিছোঁ তোমাক মই এক সুযোগ নিজকে লোৱা শুধৰাই গোপিনীর বস্ত্রসুর কলিয়া কৃষ্ণ মাখন চুর কলিয়া কৃষ্ণ নরকাসুরের মৃত্যু এই মূলা দৈত্যক তই কৰিবি নিধন হাঁহি উঠে তোৰ বাক্য শুনি কৃষ্ণ ঐ কৃষ্ণ হন মনুষ্যৰ ওপৰত নাই মোৰ কোনো শত্ৰুতা কেৱল মাত্ৰ মোৰ দেৱতা যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰৰ ওপৰত সেয়ে মই তো দেখিছো শেষ হৈছো তই যদি হেৰ গোপিনীৰ বস্ত্ৰচোৰ কলিয়া কৃষ্ণ তই যদি মোৰ সেৱা কৰি প্ৰাণ ভিক্ষা মাগো তোক মই দিম প্ৰাণ দান নতো এই মূৰা দৈত্যৰ হাতত তোৰ প্ৰাণ শেষ হ'ব কৃষ্ণ অহংকাৰী দৈত্য নিচিনিলি তই আমাক এই সুদৰ্শনেৰে তোৰ আজি হ'ব মৃত্যু যদি পাৰ ৰক্ষা কৰ নিজকে বেশ বেশি হোক কৃষ্ণ দেখো কি জগতে কার জয় আর কার পরাজয় কৃষ্ণ মহাক্রোধে
ঢেই কিরকির ঢেই কিরকির কিরকির ঢেই কিরকির ঢেই কিরকির তাও কিরকির তাও কিরকির তাও কিরকির তাও কিরকির ঢেই তাও তাতা খিটি হে দুহাকু ধে দুয়োজনে যুদ্ধ আৰম্ভিল নিচি নীল নাৰায়ণ দৈতৰাজ মোৰে আরে নিশি নীলা নারায়ণ দৈতনা জমুনে ও হে চক্ৰঘাতে মোৰা দৈত হৈলা পৰাভূত ৰাম হৰি মুৰাৰী রতন আরে রাম হরি বুড়ানি রতন জয় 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 বাবা কানাই চমৎকাৰ তোমাৰ ৰণ কৌশল চমৎকাৰ তোমাৰ পৰাক্ৰম সমস্ত সেনা গঢ়িলো তাৰ মই আৰু তুমি বধিলা এই মূৰৰ দৈত্যক কানাই তুমি মুৰাৰী কৃষ্ণ প্ৰভু দুষ্টক দমন কৰি আপুনি সন্তক কৰিছে পাল আপোনাৰ চৰণত সহস্ৰবাৰ সেৱা জ্ঞাপন কৰিছো দেৱগণ প্ৰভু মূৰক বধি স্বৰ্গময় কৰিলো নিষ্কণ্ঠ প্ৰভু দেৱেন্দ্ৰ প্ৰভু এতিয়া যোৱা তুমি ইন্দ্ৰাসনত কৰাগৈ আৰোহণ পুনশ্চভাৰ সেৱা জনাই আমি এতিয়া বিদায় সেৱা দিম তেন্তে কানাই অধ্যম দত্ত হল নিধন ব'লা আমি ইয়াৰ পৰা কৰো প্ৰস্থান ব'লা দাদা উঠা পিতা তোমাৰ দৰে বীৰে এনেদৰে মাটিত শয়ন কৰিলে নাপায় শোভন উঠা চোৱা পিতা তোমাৰ কন্যা মৰবি আহিছো মই এই ৰণভূমিলৈ পিতা নাই নাই পিতা উঠা পিতা উঠা তুমি পৰাজয় হ'ব নোৱাৰা পিতা তুমি পৰাজয় হ'ব নোৱাৰা কৃষ্ণ কৃষ্ণ
আৰু উচিত কাৰ্য নকৰিলি। ময়ো আজি কৰিছো বন্ধ। টকুমই ক'ত কৃষ্ণ, ক'ত কপিলি মস্ত স্বৰ্গলীয়া কৃষ্ণ, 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 কৃষ্ণ। আমি এই কৃষ্ণ মৌৰবী। নিধন কৰি মোৰ পিতৃক তই উচিত কাৰ্য নকৰিলি কৃষ্ণ। আজি তোক মই কৰিম নিধন। সাৱধান! সামান্য এজনী নাৰী হৈ কৃষ্ণ কৃষ্ণ তই মৃত্যুৰ ভাবকে। মূৰ্খ মনুষ্য, সামান্য নাৰী বুলি নাভাবিবি অলপো। মোৰ নন্দিনী, মৌৰবী মই, কৃষ্ণৰ সহিতে সমস্ত সংসাৰ মই কৰিম সাৰ্থক। নাৰী বুলি ধৰিছিলো ধৈৰ্য, কিন্তু যেন পিতা তেন কন্যা। মহাপিনী নাৰী আৰু সুযোগ নিদিয়ে তোকে বলোৰামে। বেছ তেন্তে প্ৰথমে তোকেই বধ কৰি লোৱা হওক। এহি বুলি দুয়োজনে ৰণাৰম্ভিলা, চোকা চোকা অস্ত্ৰ দুয়ো প্ৰহাৰ কৰিলা। এহি মতে দুয়ো বীৰে ৰণ আৰম্ভিলা, আৰে চোকা চোকা অস্ত্ৰ দুয়ো প্ৰহাৰ কৰিলা, আৰে চোকা চোকা অস্ত্ৰ দুয়ো প্ৰহাৰ কৰিলা, অস্ত্ৰ ঘাতে বল ৰাম হৈলা পৰাভূত, আৰে ৰাম হৰি বোলা নিৰন্তৰ, আৰে ৰাম হৰি বোলা নিৰন্তৰ। সাৱধান মৌৰবী, বহু ধৈৰ্য ধৰিলো আমি। অহংকাৰী গৰ্বিনী নাৰী, নিচিনিলি তই আমাক। চাহ লৈছো মই সুদৰ্শন, এই সুদৰ্শনৰে আজি তোৰ জীৱ হব অন্ত। চাহ নাই, ৰক্ষা কৰা ৰক্ষা কৰা। ক্ষমা করো প্রভু, মৌরবীর দুঃখ মার্জনা করো। মৌরবী আমারই ভক্ত, দিছিলো মই এক বীর পুত্র জননী হোৱাৰ বৰ। হে প্ৰভু, যদি আপুনি মৌৰবীক কৰে নিধন, অথলে যাব আমাৰ আশীৰ্বাদ।
প্ৰভু মোৰ বৰৰ ৰাখকমান মৌৰবী শ্ৰীকৃষ্ণ নহয় সাধাৰণ মনুষ্য নৰৰূপে সাক্ষাৎ নাৰায়ণ তোমাৰ পিতাই পালে মুক্তি তুমি এখেতৰ চৰণত লোৱা শৰণ ধন্য হ'ব তোমাৰ জীৱন ধন্য হ'ব তোমাৰ জীৱন ধন্য হ'ব তোমাৰ জীৱন হে প্ৰভু নিচিনি নাজানি আপোনাক মই কৰিলোঁ তিৰস্কাৰ তাৰ বাবে মোক ক্ষমা কৰক প্ৰভু তাৰ বাবে মোক ক্ষমা কৰক উঠাও মৌৰবী প্ৰভু দেৱী কামাখ্যাৰ অনুৰোধ ৰাখিলোঁ আমি পাছে পিতৃক বধিলোঁ যেতিয়া তোমাৰ বৰৰ নিৰ্বাচনৰ দায়িত্ব আমিয়ে ল'লোঁ পঠাম এজন সুযোগ্য বীৰক তোমাৰ ওচৰলৈ এই গৰ্ভিণী নাৰী এতিয়াও জীৱিত এতিয়া তোক মই ক্ষমা কৰক বীৰ নিচিনি নাজানি মই কৰিলোঁ তিৰস্কাৰ তাৰ বাবে মোক ক্ষমা কৰক আপুনি শান্ত হোৱা দাদা শান্ত হোৱা মৌৰবীয়ে বিচাৰিছে ক্ষমা শৰণাগত এওঁ আৰু দাদা শৰণাগতক দণ্ড দিয়াটো উচিত হয় জানো দাদা কিন্তু হঠাৎ যে এওঁ এনে পৰিৱৰ্তন দাদা পিতৃৰ অধৰ্ম বুজিলে এওঁ নাই আৰু এওঁ মনত কোনো দুখ দাদা গতিকে দাদা আমিও কৰোঁ প্ৰস্থান তুমি যোৱা দাদা দ্বাৰকাপুৰীলৈ আমিও লগ কৰি যাওঁ ইন্দ্ৰবস্ত্ৰত পাণ্ডৱগণক দাদা উত্তম অতি উত্তম তেন্তে সেয়াই হওক ব'লা দাদা মৌৰবী প্ৰভু তুমি কৰা অপেক্ষা যাওক যদুপতি ময়ো সেই ক্ষণলৈ কৰিম অপেক্ষা যাওঁ আমি নিজ কৰ্তব্যত মই হওঁ অগ্ৰসৰ কৃষ্ণ